হেল্ল বন্ধুসকল, মোৰ নাম ৰেকি আফ্ৰেডি। মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, ফাইনেলি অসম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট বৰ্ডৰ এডমিট কাৰ্ড আহি গ'ল। চ' কিহৰ এডমিট কাৰ্ড আহি গ'ল মই নিশ্চয় এতিয়া কৈ দিম আপোনালোকক। যিহেতু আমাৰ অসম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট বৰ্ডৰ যিখিনি পষ্ট ওলাইছিলে আজিৰ পৰা বহু দিনৰ আগতে ওলাইছিল, যদিও এক্সাম হ'ব হ'ব বুলি পিছুৱাই পিছুৱাই, যিহেতু ফাইনেলি 22 তাৰিখে গ্ৰেড ফ'ৰ এক্সামটো হৈ গ'ল, য'ত আমাৰ 4টা ডিপাৰ্টমেণ্টৰ মিলাই এটা এক্সাম হৈছে, মানে কম্বাইন এক্সাম হৈছে, য'ত আমাৰ DHS, DME, IUS এনেকৈ ধৰণে 4টা ডিপাৰ্টমেণ্ট মিলাই এটা এক্সাম পাতিছে। চ' সেই এক্সামটোত যিহেতু গ্ৰেড ফ'ৰ পৰীক্ষা হৈছিলে, এতিয়া বৰ্তমান যিহেতু মোক বহুতে কমেণ্ট কৰি আছে যে অসম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট বৰ্ডৰ যিটো গ্ৰেড 3 নন টেকনিকেলৰ পষ্ট, যিহেতু টেকনিকেলৰ অলৰেডি আগতে পৰীক্ষা হৈছিলে, যিটো আমাৰ নন টেকনিকেলৰ পষ্ট হয়, সেই নন টেকনিকেলৰ পষ্টৰ পৰীক্ষা কেতিয়া হ'ব? চ' সেইটো যিটো পৰীক্ষা ডেটটো অলৰেডি আহি গ'ল, লগতে আপোনালোকৰ এডমিট কাৰ্ডখন কেতিয়াৰ পৰা ডাউনলোড কৰিব পাৰিব সেই ডেটো আহি গ'ল। মই আপোনালোকক অফিচিয়েলি জাৰি কৰা নটিচখন দেখাই দিছোঁ। তাৰ আগতে যদি আমাৰ চেনেলটো আপুনি প্ৰথমবাৰ ভিডিঅ' চাইছে, তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, ঠিক আছে? তো বন্ধুসকল, এইখন দেখিছে, এইখন হৈছে অফিচিয়েলি জাৰি কৰা নটিচ হয়, ইয়াতে আপোনালোকে লিখা চাব পাৰিব। এই নটিচখনতে কোৱা হৈছে, যিহেতু আমাৰ DME আছিলে, মানে ডাইৰেক্টৰেট অফ এলিমেণ্টেৰী এডুকেশ্যন, তাৰপিছত আপোনাৰ DHS ডাইৰেক্টৰেট অফ হেল্থ চাৰ্ভিচ, তাৰপিছত আকৌ DHSFW ডাইৰেক্টৰেট অফ হেল্থ চাৰ্ভিচ, ফেমিলি ৱেলফেয়াৰ, তাৰপিছত আয়ুষ, এনেকৈ 4টা ডিপাৰ্টমেণ্ট আছিলে। যিটো আমাৰ নন টেকনিকেলৰ পষ্ট হয়, তাৰ আমাৰ এক্সামটো অনুষ্ঠিত হ'ব 12 ফেব্ৰুৱাৰী 2023, 12 ফেব্ৰুৱাৰী 2023ৰ দেওবাৰে আপোনালোকৰ এক্সামটো অনুষ্ঠিত হ'ব, ঠিক আছে? তো এক্সামটোৰ বাবে যিখন এডমিট কাৰ্ড আহে, আগে মানে যিখন আমাৰ কল লেটাৰ আহে বা এডমিট কাৰ্ড আহে, সেই এডমিট কাৰ্ডখন আপোনালোকে ডাউনলোড কৰিব পাৰিব 4 ফেব্ৰুৱাৰী 2023ত। আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব আমাৰ অফিচিয়েল ৱেবছাইট indiafastjobalert.com-ৰ পৰা আপোনালোকে আৰামত ডাউনলোড কৰি ল'ব পাৰিব, দেখিছে? তো এডমিট কাৰ্ডখন আহিব 4 ফেব্ৰুৱাৰী 2023ত, 4 ফেব্ৰুৱাৰী 2023, আৰু যিটো এক্সাম অনুষ্ঠিত হ'ব সেইটো হ'ব 12 ফেব্ৰুৱাৰী 2023, আৰু এইটো দেওবাৰে হ'ব। আৰু মোক বহুতে হয়তো কমেণ্ট কৰিব যে পৰীক্ষা লেংগুৱেজটো কি ভাষাত হ'ব। লেংগুৱেজটো এতিয়া আপোনালোকক কনফাৰ্ম ক'ব পৰা নাযাব, হ'লেও যদি আমি আগৰ পৰীক্ষালৈ চাওঁ, আগতে হৈ যোৱা যদি পৰীক্ষালৈ আমি চাওঁ, এই টেকনিকেল লেভেলৰ পৰীক্ষা, তেনেহ'লে হয়তো আপোনালোকৰ পৰীক্ষাটো পেপাৰখন হয়তো ইংলিছতে আহিব পাৰে, কিন্তু এইবাৰ হয়তো পেটাৰ্ণটো অকণমান চেঞ্জো হ'ব পাৰে, বা তেওঁলোকৰ সেইফালে হয়তো অসমীয়াও দি দিব পাৰে। কিন্তু যিহেতু আজি কেইদিনমানৰ আগত যিটো আমাৰ 22 তাৰিখে যিটো গ্ৰেড 4 পৰীক্ষা হৈছে, তাত যিহেতু অসমীয়াও আহিছে, কিন্তু ইয়াত যিহেতু এতিয়া আহিব নাহিব এইটো কনফাৰ্ম আপোনালোকক ক'ব পৰা নাযাব। যেতিয়া আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব, নিশ্চয় তাতে হয়তো লিখাই থাকিব চাগে, মই তেতিয়া নিশ্চয় আপোনালোকক জনাই দিম। আৰু 4 তাৰিখে যেতিয়া এডমিট কাৰ্ড ডাউনলোড হ'ব, মই নিশ্চয় আকৌ এটা ভিডিঅ' বনাই আপোনালোকক দেখাই দিম যে কেনেকৈ আপুনি এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। আৰু যদি আমাৰ অফিচিয়েল ৱেবছাইট ভিজিট কৰে, তাৰ পৰা আপোনালোকে আৰামত ডাউনলোড কৰিব পাৰিব ইণ্ডিয়া ফাষ্ট জব এলাৰ্ট .com। চ' ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ।